বন্ধু বান্ধৱীসকল, পথাৰত আছে দেই এইবোৰ চক ধানৰ মুঠি গোটাবলগীয়া হৈ গৈছে। আমাৰ ধানৰ মুঠি এইবোৰ ধানৰ মুঠি গোটাই আছোঁ এইফালে বহি কাম নাই বহি আছে। ইমান ডাঙৰকৈ বান্ধি দিছনে? ধান নিব লাগিব এতিয়া। ধান পথাৰত আছে, গোটেইখন গোট খাই আছে ধান। ধানখিনি বৰষুণ দি দিলে আগতে কোন ধৰ যাবি সেই এনেকৈ কৈ গোটাই দিছোঁ। গোটাই দিলে মানে তেতিয়া পতাপত বান্ধিব পাৰিবা। নিব লাগে ধান কঢ়িয়াবলৈ মানুহ নাই, কোনোবা আহিব নেকি ধান কঢ়িয়াবলৈ? আমাৰ ধান কঢ়িয়াবলৈ কোনোবা আহিব নেকি সুধিছোঁ। এনেকৈ কৈছোঁ কোনো আহিব ন, নিজৰ কাম নিজে কৰিবই লাগিব। সদায় কঢ়িয়াই নিব লাগিব। সহায় কৰি হৈছে যেতিয়া গোটেই ধান নহ'লে ছাগলী গৰুৱে শেষ কৰি দিয়ে। খুৰাই ধান সোমাই সোমাই গৈছে গোটেইখন। আঘোণৰ পথাৰত এই চেনাতি ধনে দাম ধনে দাম সেইয়া মুঠি এইফালে ধান বান্ধি আছে আৰু এইফালে বেতিয়া ধান দাই আছেগৈ একদম বহুত দূৰত। হাই অলপ অলপকৈ আৰু বেছি দেখি নাপায় আৰু ভাব নাই। বান্ধা বান্ধা ধান বান্ধা বান্ধা ধান বান্ধিলেহে এইবোৰ থাকি যাব, নহ'লে মুঠি গোটাই দিছোঁ। এতিয়া থৈ দিলে মানে নষ্ট হৈ যাব, নহ'লে নিগনি সোমাই যাব। এনেকৈ ধান গোটাই নাই আপোনালোকে জনাবচোন। এনেকৈ ধান গোটাই ল'লেহে বান্ধিবলৈ ভাল হয় নহয় জানো? ধান বান্ধিবলৈও মানুহ নাই, কঢ়িয়াবলৈতো মানুহ নাই নাই। গোটাই দিলে মানে বান্ধিবলৈ ভাল হয় আৰু, সেইকাৰণে গোটাই দিছোঁ। হা কি কৰিলা? কিবা ৰাখ পোন্ধৰ আটাইতকৈ টান পোৱা কাম সেইটোৱে আৰু, ধান কঢ়িওৱাটো আটাইতকৈ টান পোৱা। ধান কটা মেচিনটো এইডোখৰতে ঘূৰি ফুৰিছিলে হা? ধান কাটি যায় আৰু মাৰি যায়, ধান এইপিনে টেলাৰত সোমাই যায় আৰু এইপিনে একদম খেৰবোৰ পৰি পৰি আৰু লাইন লাইন হৈ যায়। আৰু পথাৰতে কাটি যায়, পথাৰতে মাৰি যায়, বেলেগে মাৰিবলৈ গোটাবলৈ নাই। আৰু সেইপিনে কাটিছিলে সেই ৰাস্তা সেইফালে এনেকৈ কৰি। এই মোৰ ডাঙৰিটো ধোৱাটো মই এতিয়া এয়া ধান এনেকৈ কঢ়িয়াবলগীয়া হৈছে দেই।